Congress studio Rosmita Goswami. Prati Telikalo, Dililo Rana, we come to Himanta Biswa Sarma, Kendra Netritor, Lukoman, Irvason of Pratito, Kendra Alasana Bohibam, we come on three, Montre with Hacker, Sobijonia Dole, Prosukurati, Nijonia Prati Penelo, Dililo, we come on three. Lukoman Irvason of Loya, Gibioli, Ohom Koho, Atkon Raja, Bizepi Netritor, Botok, Rasta Hobbit, Jepi Nandar, or Tekata, Hobo Botok, Lukoman Irvason of Pratito, Honorable Hobalusona. অসম উত্তৰাখণ্ড মধ্যপ্ৰদেশ গুজৰাট ঝাৰখণ্ড লগতে আন তিনিখন ৰাজ্যৰ নেতৃত্বৰে হ'ব কোৰ কমিটিৰ বৈঠক এই বৈঠকতে আঠ ৰাজ্যৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সুৰান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বৈঠকত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সুৰান্ত হ'ব পাঁচটা সমষ্টিৰ প্ৰাৰ্থী তালিকা গুৱাহাটীৰ সৰসাত সৰবানন্দ কোনোৱালৰ নাম লগতে সৰসাত কুইনুজা ৰাণা প্ৰতাপ কলিতাৰ নাম মেয়ৰ মিগেন হৰণীয়া মুখপাত্ৰ উৰ্মি ডেকাকে ধৰি ২০ জনৰ আবেদন কুৰিমগঞ্জৰ শীৰ্ষত আছে মূল স্বৰ্ণকাৰৰ নাম কুইনুজা প্ৰাৰ্থীৰ বঞ্চিত হ'ল একমাত্ৰ মহিলা প্ৰাৰ্থী হ'ব মূল স্বৰ্ণকাৰ কামাইখা প্ৰসাদ তাসাব ৰাজ্যসভাৰ পৰা লোকসভালৈ অনাৰ প্ৰস্তুতি কাজিৰঙা সমষ্টিৰ সৰসাত আছে দীপলু ৰঞ্জন শর্মাৰ নাম বৰপেটা সমষ্টিৰ অগপক এৰি দিয়া সিদ্ধান্ত হ'ব পাৰে আজিৰ দিল্লীৰ বৈঠকত শিক্ষাবিদ ৰঞ্জিত ডেকা হ'ব পাৰে বৰপেটা সমষ্টিৰ প্ৰাৰ্থী হিদিনালৈকে বিজেপি চৰকাৰক ধাৰাবাহিক সমালোচনা কৰি থকা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি যোৰহাটৰ ৰাণা গোস্বামীয়ে বিজেপি যোগদানৰ বাবে সাজু হৈছে ২০২৬ৰ বিধানসভা নিৰ্বাচনত তিতাবৰ সমষ্টিৰ পৰা বিজেপি টিকটৰ বিধায়ক হোৱাৰ মন ৰাণা গোস্বামীৰ ইতিমধ্যে যোৰহাটৰ পৰা নতুন দিল্লীলৈ ৰাওনা হৈছে ৰাণা গোস্বামী দিল্লীৰ দুই এজন বিজেপি নেতাৰ সৈতে আলোচনাৰ পিছতে গোস্বামী পিন্ধিব গেৰুৱা বহন ৰাণা গোস্বামীক আদৰিবলৈ দিল্লীলৈ মুখ্যমন্ত্ৰী আনহাতে ৰাণা গোস্বামী বিজেপিলৈ অহা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া যোৰহাটত ৰাণা গোস্বামী এজন শক্তিশালী নেতা আৰু তেওঁক বিজেপি যোগ দিয়াৰ সন্দৰ্ভত কোনোৱেও একো জোৰ দিয়া নাই এছএছচি পৰীক্ষাত ভুৱা পৰীক্ষাৰ্থী ধৰিবলৈ গৈ আজাৰ আৰক্ষী হাতত গ্ৰেপ্তাৰ বীৰ লাচিত সেনাৰ ছগৰাকী সদস্য আৰক্ষীৰ লগত সহযোগ নকৰি আৰক্ষীৰ লগত তৰ্কাতৰ্কী লিপ্ত হৈছিল বীৰ লাচিত সেনাৰ ছয় সদস্য বহুকেইজন বহিৰাজ্যৰ প্ৰাৰ্থী এডমিট আৰু নথি পত্ৰ কাঢ়ি লৈছিল বীৰ লাচিত সেনাৰ সদস্য কেইজনে গ্ৰেপ্তাৰ বীৰ লাচিত সেনাৰ তপন শৰ্মা বিকাশ অসম জয়ন্ত শৰ্মা বিক্ৰম কলিতা কাৰুণ স্বৰ্গীয়াৰী আৰু ৰাজেশ দেউৰী ৰহাৰ চাপৰ মুখত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অভিযানত জব্দ ড্ৰাগছ ভৰ্তি ত্ৰিশটা চাবোনৰ বাকচ অভিযানত ড্ৰাগছসহ আটক এটা সৰবৰাহকাৰী সৰবৰাহকাৰীটো কৰিমগঞ্জৰ ছাদ্দাম হুছেইন ডিমাপুৰৰ পৰা ৰেলযোগে নগাঁৱলৈ সৰবৰাহ কৰিছিল ড্ৰাগছখিনি কিলাৰ হাইৱেত পৰিণত হৈছে গুৱাহাটীৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিগত এটা সপ্তাহত এনএইচ ২৭ত পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগীয়া হৈছে ৮জন লোকে কুনুজা পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ পৰা বিজেপি প্ৰাৰ্থী হিচাপে নিবিচাৰে দুধনৈৰ বিজেপি নেতা কৰ্মীয়ে কুনুজাৰ বিগত কাৰ্যকালক লৈ সন্তুষ্ট নহয় দুধনৈৰ বিজেপিৰ কাৰ্যকৰ্তা গুৱাহাটী সমষ্টিৰ পৰ্যবেক্ষক পৰিমল শুক্লবৈদ্যৰে দুধনৈৰ বিজেপি নেতা কৰ্মীৰ আলোচনা ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰাৰ চৰ অঞ্চলত উন্নয়নৰ ফুপলা স্বৰূপ বিধ্বস্ত বাটপথ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটো ৰাইজৰ দুৰ্বিষহ যাত্ৰা সাংসদ বৰদুদ্দিন নাজমলৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ ইম্ফলৰ ৱাংখেইত ভয়ংকৰ ঘটনা আৰক্ষী অধীক্ষক এম অমিত সিঙৰ বাসগৃহলৈ লক্ষ্য কৰি অচিনাক্ত দুৰ্বৃত্তৰ গুলীচালনা গুলীচালনাৰ পিছতে আৰক্ষী বিষয়াগৰাকীৰ ঘৰত লুটপাট চলোৱাৰ চেষ্টা দুৰ্বৃত্তৰ দলৰ মুম্বাইৰ সমীপৱৰ্তী মীৰা ৰোডত ভয়ংকৰ অগ্নিকাণ্ড আজাদ নগৰ মৈদান অঞ্চলৰ এটা জুপুৰীত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত জাহ গ'ল কেইবাটাও বাসগৃহ বৰ্তমানলৈ জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ তুংগত উঠিছে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্ৰিৰ প্ৰস্তুতি ৪ ফেব্ৰুৱাৰীৰ পৰা ১০ ফেব্ৰুৱাৰীলৈ ছদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব মহাশিৱৰাত্ৰি পূজা আৰু মেলা ৪ ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব শিৱদৌলৰ শিৱৰাত্ৰি মেলা শিৱসাগৰ দৌল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ উদ্যোগত চলোৱা হৈছে মেলাৰ ব্যাপক প্ৰস্তুতি হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটকৰ সমাগম ঘটিব শিৱৰাত্ৰিৰ মেলালৈ ঐতিহাসিক শিৱদৌলৰ কাষৰ মেলাখন যাতে নিয়াৰিকৈ অনুষ্ঠিত হৈ যায় তাক লৈ ব্যস্ত হৈ পৰিছে শিৱসাগৰ প্ৰশাসন কিশোৰী যমুনা মণ্ডলৰ মৃত্যুৰ ন্যায় বিচাৰি হাবাথুৰি খাইছে দুৰ্ভগীয়া পিতৃয়ে ২০২৩ চনৰ ২২ ডিচেম্বৰত বিচনাৰ পৰা নিৰুদ্দেশ হৈছিল কিশোৰীগৰাকী ২৫ ডিচেম্বৰত ঘৰৰ পিছফালৰ হাবিত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহ পংকজ চৰকাৰ নামৰ যুৱকজনে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ পিতৃৰ এজাহাৰত উল্লেখ কৰা হৈছিল যুৱকজনৰ নাম কিন্তু অতি ৰহস্যজনকভাৱে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যুৱকজনৰ বিৰুদ্ধে ৰঙীয়া মহাবিদ্যালয়ত বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি উন্মোচন আৱক্ষ মূৰ্তি নিৰ্মাণৰ বাবে ২০২০-২১ বৰ্ষৰ মহাবিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক মানস প্ৰতিম কলিতাই তেওঁৰ পুঁজিৰ পৰা ৪৪,০০০ টকা আৰু ২০২২-২৩ বৰ্ষৰ ছাত্ৰ সন্থাই তেওঁলোকৰ পুঁজিৰ পৰা প্ৰায় ১.৫ লাখ টকা অৰিহণা হিচাপে আগবঢ়াইছে ৰঙীয়া মহাবিদ্যালয়ৰ তিনিওটা প্ৰতিমূৰ্তি উন্মোচন কৰিছে মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰাধিকাৰ ভৱেন্দ্ৰনাথ ডেকাই আৱক্ষ মূৰ্তি উন্মোচন উপলক্ষে আয়োজন কৰা অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ লগতে মহাবিদ্যালয়খনৰ অধ্যাপক আৰু অধ্যাপিকাসকলেও সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰে অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ প্ৰেক্ষাগৃহত বিশিষ্ট সাহিত্যিক হৰি নাৰায়ণ দত্ত বৰুৱা স্মাৰক বক্তৃতানুষ্ঠান অনুষ্ঠানটি আনুষ্ঠানিকভাৱে উদ্বোধন কৰে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্য হাজৰিকাই
অসমৰ বিশিষ্ট নাট্যশিল্পী দুলাল ৰয়, গীতিকাৰ ডক্টৰ লক্ষ্মীৰা দাস, সত্ৰীয়া নৃত্যশিল্পী ভৱেন বৰবায়নলৈ সংগীত নাটক একাডেমী বঁটা, শিল্পী গোবিন্দ শইকীয়া আৰু অংকীয়া ভাওনা শিল্পী কৰুণা বৰালৈও একাডেমী বঁটা। 2022 বৰ্ষত অংকীয়া ভাওনাৰ বাবে কৰুণা বৰালৈ বঁটা, 2022 বৰ্ষৰ বাবে সত্ৰীয়া নৃত্যত গোবিন্দ শইকীয়ালৈ বঁটা, লোকসংগীতত তৰাৱতী বড়োলৈ সংগীত নাটক একাডেমী বঁটা, অসমৰ আন পাঁচগৰাকী শিল্পীলৈ উস্তাদ বিছমিল্লা খা বঁটা আগবঢ়োৱা হৈছে। ইয়াৰ ভিতৰত সত্ৰীয়া শিল্পী ডিম্পী বৈশ্যলৈ উস্তাদ বিছমিল্লা খা বঁটা, মুকাভিনয়ৰ বাবে মুকুন্দ নাথলৈ বিছমিল্লা খা বঁটা, বিনীতা দেৱীলৈ পুতলা নাচৰ বাবে বিছমিল্লা খা বঁটা, কথকত মেঘৰঞ্জনী মেধিলৈ উস্তাদ বিছমিল্লা খা বঁটা আৰু সত্ৰীয়া নৃত্যত মুকুন্দ শইকীয়ালৈ বিছমিল্লা খা বঁটা আগবঢ়োৱা হয়। মহানগৰীৰ পুনৰ পথ দুৰ্ঘটনা। লালুংগাঁও ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু। দীপাংকৰ ৰংপি ওৰফে পাংকো নামৰ যুৱকজনৰ মৃত্যু হৈছে। উদীয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰংপি। মৃত দীপাংকৰৰ ঘৰ লখৰাত। নলবাৰী ডাবল মাৰ্ডাৰ ঘটনাৰ নতুন পাক। আৰক্ষী জেৰাত অভিযুক্ত জগদীশ হালৈৰ স্বীকাৰোক্তিত চাঞ্চল্যকৰ তথ্য। জগদীশ হালৈয়ে পত্নী পুত্ৰ সমন্বিত আত্মহত্যাৰ প্ৰস্তাৱ দিছিল, কিন্তু পত্নীয়ে সেই প্ৰস্তাৱ মানি নোলোৱাত গামোচাৰে ডিঙি চেপি হত্যা কৰিলে পত্নী পুত্ৰ। দিব্যাংগ পুত্ৰৰ চিকিৎসা ব্যয়কৰ সৰ্বস্বান্ত হৈ পৰিছিল জগদীশ হালৈ। কৈছিল একেলগে আত্মহননৰ বাবে প্ৰথমে পত্নীক হত্যা কৰাৰ পিছতে পুত্ৰক হত্যা কৰিছিল জগদীশে। গাড়ীৰে মৃতদেহ নিয়াৰ পৰিকল্পনা কৰিছিল জগদীশে, কিন্তু মৃতদেহ নিব নোৱাৰি বিচনাতে এৰি আলিপুৰ দুৱাৰলৈ পলায়ন কৰিছিল জগদীশে। উত্তৰ প্ৰদেশৰ 10খন আসনৰ বাবে হোৱা নিৰ্বাচনত 8খনতে সমাজবাদী পাৰ্টী, বহুজন সমাজবাদী পাৰ্টীৰ বিধায়কে ভোট দি জিকালে বিজেপি প্ৰাৰ্থীক। ইণ্ডিয়া এলায়েন্সৰ অন্যতম মিত্ৰ দল অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীৰ বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটোৱে দলটোত বিশ্বাসীনতাৰ ৰাজনীতিক প্ৰতিফলিত কৰিছে। আনহাতে কৰ্ণাটকত দেখা গ'ল বিপৰীত ছবি। কৰ্ণাটকৰ 4খন আসনৰ 3খনতে বিজেপি বিধায়কে ভোট দি জয় কৰালে কংগ্ৰেছ পাৰ্টী। গুৱাহাটীত সুদখোৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। হাতীগাঁও আৰক্ষীৰ অভিযানৰ নাটক জাকিৰ হুছেইন নামৰ সুদখোৰটো। সুদখোৰটোৰ পৰা জব্দ কৰিছে বহু নথি পত্ৰ, কেইবাটাও কম্পিউটাৰ। শৰাইঘাট নামৰ এটা ছচাইটি খুলি বহু লোকক ধন দিছিল সুদখোৰটোৱে। মহানগৰীৰ ফটাশিলত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ। ক্ৰাইম ব্ৰাঞ্চ আৰু ফটাশিলা আৰক্ষীৰ অভিযানত 29টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ সহ এজনক গ্ৰেপ্তাৰ। ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাতে হাতে লোটে ধৰা পৰে সুব্ৰত শংকৰ নামৰ যুৱকজন। আৰক্ষীৰ অভিযানত জব্দ এখন বাইক। মহানগৰীৰ খানাপাৰা ড্ৰাগছৰ বিৰুদ্ধে STFৰ অভিযান। অভিযানত জব্দ 18টাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ। অভিযানত আটক স্বপন ৰয় নামৰ এটা ড্ৰাগছ পেডলাৰ। দীৰ্ঘদিনৰ পৰা খানাপাৰা অঞ্চলত ড্ৰাগছৰ অবাধ বেহা চলাইছিল ধৃত স্বপনে। গুৱাহাটী পাৰ্লাৰত নগ্নতা আৰু ব্লেকমেইলিঙৰ ঘটনা। আৰক্ষী ইতিমধ্যে CCTV ভিজুৱেলছ সংগ্ৰহ কৰি তদন্ত আৰম্ভ কৰিছে। আৰক্ষী চিনাক্ত কৰিছে বাবুল আনচাৰী, চিণ্টু আলী, ৰুমি নায়কক। আৰক্ষীৰ অভিযানৰ পিছতে আত্মগোপন কৰিছে অভিযুক্তসকলে। ডিগবৈৰ কৈলাশপুৰ পঞ্চায়তৰ দীঘলী পথাৰ উন্নয়নৰ ভোগলাস্বৰূপ অঞ্চলটোৰ বাট পথৰ দুৰৱস্থাই জলাকোলা খুৱাইছে বৃহত্তৰ অঞ্চলৰ ৰাইজক। বিধ্বস্ত পথটোৰ বাবে অঞ্চললৈ যাব নোৱাৰে এম্বুলেঞ্চ। বিধ্বস্ত পথটোৰে বোকা পানী গুচকি প্ৰতিদিনে স্কুললৈ যাবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকল। পথৰ দুৰৱস্থাৰ বিষয়ে বহুবাৰ আবেদন জনোৱাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে ক্ষোভ স্থানীয় ৰাইজৰ। মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত 2 নং গমাৰী গাঁৱত কুৰিয়াত নিৰ্মিত সন্দেহজনক যন্ত্ৰ উদ্ধাৰ। পেৰাচুট সদৃশ যন্ত্ৰটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত আতংকৰ সৃষ্টি হৈছে। ঘটনাস্থলীত CRPFৰ এটা দল উপস্থিত হৈ যন্ত্ৰটো উদ্ধাৰ কৰি গতাই দিয়ে আৰক্ষী। নৱবৰ্ষত প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব লগা হুলুঙাপাৰৰ লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ বুজ ল'লে মন্ত্ৰী জয়ন্ত মলবৰুৱাই। যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ পেনেলৰ গৈ তৃণমূল কৰ্মীসকলৰ লগত আলোচনাত মিলিত হয় মন্ত্ৰীজন। আনহাতে ৰাণা গোস্বামীৰ বিজেপি যোগদান প্ৰসংগত জয়ন্ত মালবৰুৱাই কয় যাৰ কোনো ক্ৰিমিনেল ৰেকৰ্ড নাই তেনেলোকক বিজেপিত আঁতৰিবলৈ সাজু। বোকাখাতালৈ গৌৰৱ কঢ়িয়াই আনিলে দেৱজিত পেগুৱে। 6 বছৰ কঠোৰ অনুশীলনৰ পিছত দেৱজিত পেগুৱে লাভ কৰিছে 2024ৰ মিষ্টাৰ এছিয়া সন্মান। নাৰী সৰবৰাহকাৰী চক্ৰৰ পৰা কথমপি ৰক্ষা পৰিছে শিলচৰ 30গৰাকী যুৱতী। নাৰ্ছৰ চাকৰি দিয়াৰ প্ৰলোভনেৰে 30গৰাকী যুৱতীক শিলচৰৰ পৰা দিল্লীলৈ পঠাইছিল বিবেক কুমাৰ আৰু সুমিত্ৰ দাসে। তাৰ পৰা যুৱতী কেইগৰাকী সুমিত্ৰ দাসে গাজিয়াবাদলৈ নি নিখিল বাৰ্মা নামৰ এজন লোকৰ হাতত সমজাই দি শিলচৰলৈ উভতি আহে। নিখিল বাৰ্মাই তেওঁলোকক লাচৌদা হস্পিটেলত চুইপাৰৰ কামত লগায়। তাৰ পৰা কোনোমতেহে পলায়ন কৰি যুৱতী কেইগৰাকী উভতি আহে শিলচৰলৈ। ৰাজ্যৰ মাজেৰে অব্যাহত আছে বাৰ্মিজ চুপাৰী সৰবৰাহ। ৰেলৰ দবাৰ পৰা ওলাইছে বস্তাই বস্তাই চুপাৰী। নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত নামনিমুৱা কামৰূপ এক্সপ্ৰেছৰ পৰা জব্দ 40 বস্তা বাৰ্মিজ চুপাৰী। গোপন খবৰৰ ভিত্তিত ৰেল আৰক্ষীয়ে চুপাৰীখিনি জব্দ কৰিছে। বৰঝাৰ VIPৰ ই কম টাৱাৰত উত্তপ্ত পৰিস্থিতি। ভুৱা নথি পত্ৰৰে পৰীক্ষা হলত প্ৰৱেশ কৰাৰ অভিযোগত বীৰ লাচিত সেনাই ভাবুকি দিলে শিক্ষাৰ্থী। লালডিঙৰ নিশাৰ ভাগত দুটাকৈ ঘৰত চুৰি কৰি উভতি যোৱাৰ পথতে ৰাইজৰ জালত পৰিছে কুখ্যাত চোৰ বিচু। চোৰটোৰে লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ লৈ পলায়ন কৰাৰ সময়ছতে ষ্টেচনৰ সন্মুখৰ পৰা ৰাইজে আটক কৰিছে। শিৱসাগৰ চেৰেকাপাৰ হাতীমুৰীয়াত অগ্নিকাণ্ড। মহাবীৰ পলিৰাম নামৰ প্লাষ্টিক সামগ্ৰী নিৰ্মাণ কৰা কাৰখানাত অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে। জামুগুৰিহাটৰ টৌভঙা বজাৰৰ পৰা চোৰে কাঢ়ি নিলে পালচাৰ বাইক। দিন দুপৰতে চোৰে নিলে বাইকখন। বাইকৰ গৰাকীয়ে বাইক থৈ বজাৰ কৰিবলৈ যোৱাৰ সময়ছোৱাতেই চুৰিকাণ্ড সংঘটিত হ'ল।
বন্ধ নহল ডাম্পাৰ সন্ত্ৰাস এবাৰ স্কুটিৰ ওপৰত চলিল ডাম্পাৰ উত্তৰ গুৱাহাটীৰ ফুলুং চকত পথৰ লাটি ধৰি থকা স্কুটি মহতিয়াল নিলে ডাম্পাৰে খবৰ আছে দুটা সংবাদ লৈছো এটি বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এই নতুন মিছাইলখিনি আহি সংযুক্ত হৈছে এতিয়া খবৰ এয়া বা চৰ্চা এয়া আৰু এই খবৰ তুংগত উঠাৰ লগে লগে আমেৰিকাই প্ৰতিক্ৰিয়া দিলে আমেৰিকা বা বাইডেন প্ৰশাসনে প্ৰতিক্ৰিয়া এই ধৰণে দিলে যে যদিহে ইৰাণে ৰাছিয়ালৈ তেনেকৈ মিছাইল পঠিয়াইছে তেনেহ'লে খুব তৎপৰতাৰে আৰু খুব কাঢ়া ব্যৱস্থা ইৰাণৰ ওপৰত লোৱা হ'ব এয়া আমেৰিকাৰ সকিয়নি আগতেও ইৰাণে মস্কো বা তেহৰাণে মস্কোক তেনেকুৱা শক্তিশালী বহু অস্ত্ৰ শস্ত্ৰ যোগান ধৰাৰ এটা অভিযোগ আছে এটা চৰ্চা আছিলেই ড্ৰোন আদি যোগান ধৰাৰ এটা চৰ্চা চলিয়ে আহিছিল ড্ৰোন গাইডেড এৰিয়েল বম ইত্যাদি ইৰাণৰ পৰা ৰাছিয়াই লাভ কৰাৰ এটা চৰ্চা আছিলে কোৱা হৈছে যে এই গোটেই শ্বিপমেণ্টবোৰ এই যি ইৰাণৰ পৰাই বেলিষ্টিক মিছাইলবোৰ পঠিওৱা হৈছে ৰাছিয়ালৈ চাৰিটামান শ্বিপমেণ্টত পঠিওৱা হৈছিলে চাৰিটামান ভাগত পঠিওৱা হৈছিল আৰু এই চাৰিটা ভাগৰ যি গোটেই এই ডেলিভাৰীৰ প্ৰক্ৰিয়াটো বা যোগান প্ৰক্ৰিয়াটো এয়া জানুৱাৰী মাহতেই আৰম্ভ হৈছে বিশেষ সূত্ৰই সদৰি কৰা মতে বৈঠক হৈছিলে ইৰাণৰ আৰু ৰাছিয়াৰ মাজত আৰু তেহৰাণ আৰু মস্কো এই বৈঠকতে এই সিদ্ধান্ত লৈছিলে আৰু সেই যি তেওঁলোকৰ চুক্তি হৈছিল সেই চুক্তি মৰ্মে জানুৱাৰীৰ প্ৰথম ভাগৰ পৰাই এই মিছাইলৰ যি ডেলিভাৰী প্ৰক্ৰিয়া বা মিছাইল যোগান ধৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈ যায় আৰু সম্ভৱতঃ অনাগত সময়ত এই ধৰণৰ যি এটা অস্ত্ৰৰ যোগান সেয়া অব্যাহত ৰাখিব ইৰাণে যি নহওক এই গোটেই ছবিখনত আমেৰিকাই খুব কাঢ়াকৈ নিজৰ প্ৰতিক্ৰিয়া ইতিমধ্যে দিছে আৰু আমি অৱগত যে ৰাছিয়াৰ ওপৰত যি ধৰণৰ প্ৰতিবন্ধকতা লগাই থোৱা আছে আৰু কৰি থোৱা আছে কিন্তু ৰাছিয়াই এক প্ৰকাৰ যেন কেৰেপে কৰা নাই আৰু আনহাতে শেহতীয়াকৈ ভ্লাডিমিৰ পুটিনে যি ধৰণে উত্তৰ কোৰিয়াৰ এক নায়ক কিম জং উনক আদৰিছে ৰাছিয়ালৈ বা কিম জং উনৰ সৈতে ভ্লাডিমিৰ পুটিনৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ জীৱনত্বই আন এক পৰ্যায়লৈ লৈ যোৱা হৈছে শেহতীয়াকৈ ৰাছিয়াই এখন বিশেষ বাহন এখন গাড়ী এখন কিম জং উনৰ বাবে উপহাৰ হিচাপে আগবঢ়াইছে ঠিক একেধৰণে আনহাতে যদি চাবলৈ যোৱা যায় ৰাছিয়া আৰু ইৰাণৰ এই ধৰণৰ যি এক বন্ধুত্ব সেয়াও এটা নতুন পৰ্যায়লৈকে লৈ যোৱা এটা চেষ্টা যেন চলি আছে বা সেই প্ৰক্ৰিয়াটো যেন অব্যাহত আছে অনাগত দিনত এই গোটেইখিনি প্ৰক্ৰিয়াই বা এই গোটেইখিনি কথা বতৰাই কি ৰেহ ৰূপ লয় কি ৰূপৰেখা হয় সেয়া লক্ষণীয় নিশ্চয়কৈ হ'ব কিন্তু আমেৰিকাই যি ধৰণে প্ৰতিক্ৰিয়া দিলে তাৰ সমান্তৰালকৈ ইৰাণে কিন্তু সম্পূৰ্ণ কথাখিনি নচাত কৰিছে ইৰাণে কৈছে যে তেনেকুৱা কোনো ধৰণৰ অস্ত্ৰ যোগান ৰাছিয়াক যোগান ধৰা হোৱা নাই তেনেকুৱা কোনো ধৰণৰ অস্ত্ৰ যোগান ৰাছিয়াক দিয়া হোৱা নাই এতিয়া খবৰ এই ধৰণেই আছিল একাংশ মিছাইল কেস্পিয়ান সাগৰৰ মাজেৰে পঠিওৱা হৈছিলে আন একাংশ প্লেনৰ জৰিয়তে পঠিওৱা হৈছিলে যি নহওক পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হৈ পৰিব এই দিশটোৱে নতুন কি মোৰ লয় কিন্তু এই খবৰটো ওলোৱাৰ পিছতে ৰাছিয়াৰ ফালৰ পৰা বিশেষ কোনো মন্তব্য দিয়া হোৱা নাই কিন্তু ইৰাণে নচাত কৰিছে ইৰাণে কৈছে যে কোনো তেনেকুৱা 400 বেলিষ্টিক মিছাইল যোগান ৰাছিয়াক ধৰা হোৱা নাই আনহাতে আমেৰিকাই ক'ৰবাত নহয় ক'ৰবাত গোটেই প্ৰেক্ষাপটৰ ওপৰত গোটেই ছবিখনৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে স্বাভাৱিক সেয়া আৰু পৰৱৰ্তী সময়ছোৱাত হয়তো লক্ষণীয় হ'ব কি ধৰণে কথা বতৰাবোৰ আগবাঢ়ে কিন্তু এটা কথা নিশ্চিত যে বন্ধুত্ব ৰাছিয়াই কেইখনমান দেশৰ সৈতে খুব সুন্দৰকৈ অব্যাহত ৰাখিছে আৰু সেই বন্ধুত্ব নতুন এটা পৰ্যায়লৈ লৈ যোৱাও হৈছে নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত ৰাজনীতিৰ এটা ডাঙৰ খবৰ দিব বিচাৰিছোঁ সেইটো হ'ল কৰিমগঞ্জ লোকসভা সমষ্টিক লৈ পেলাই শাসক বিৰোধীয়ে এইবেলি কেনেধৰণৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে শাসকীয় বিজেপিয়ে চিটিং এম পি হিচাপে কৃপানাথ মাল্লা আছে কিন্তু এইবেলি বিজেপিৰ তৰফৰ পৰা কৃপানাথ মাল্লাক টিকট প্ৰদান নকৰাৰ বাবে এক চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কৃপানাথ মাল্লাৰ সলনি এইবেলি শাসকীয় বিজেপিয়ে এক নতুন মুখৰ সন্ধান কৰিছে আৰু সেই হিচাপত তিনিগৰাকী নাম এই চৰ্চালৈকে আহিছে যে এই তিনিগৰাকী ব্যক্তিৰ ভিতৰত এগৰাকীক এইবাৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ বাবে প্ৰক্ষেপ কৰিব বিজেপিৰ তৰফৰ পৰা তাৰ ভিতৰত এগৰাকী হ'ল অন্যতম দাবীদাৰ তেওঁ হ'ল বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰ বিজেপিৰ এছ চি মৰ্চাৰ যিগৰাকী সভানেত্ৰী সেইগৰাকী হ'ল মুন স্বৰ্ণকাৰ আৰু মুন স্বৰ্ণকাৰক এইবেলি টিকট প্ৰদান কৰা হ'ব নেকি সেই লৈ চৰ্চা চলিছে আৰু তাৰ লগতে আছে
প্রাক্তন বিধায়ক বিজেপির বিধায়ক মিশন রঞ্জন দাসর নাম চর্চাত আছে আর একলগে চর্চাত আছে আর করিমগঞ্জ সমষ্টিটির এবার বিজেপি দাবিদার হল করিমগঞ্জ জেলার বিজেপির সভাপতি সুব্রত ভট্টাচার্য। এই তিনগুলির ভিতর মুন স্বর্ণকার মিশন রঞ্জন দাস আর সুব্রত ভট্টাচার্য এই তিনগুলির ভিতর সর্বাধিক চর্চাত আছে মুন স্বর্ণকার বিজেপির এস সি মোর্চার সভানেত্রী পদত কার্যনির্বাহ করে থাকা মুন স্বর্ণকারের নামটি সর্বাধিক চর্চাত আছে। তারপর আছে মিশন রঞ্জন দাস আর তারপর করিমগঞ্জ জেলার বিজেপির সভাপতি। সোমবাৰে নিশা নগাঁৱৰ বেবেজিয়াত সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু হৈছে মেধাৱী ছাত্ৰী। ডিফুৰ অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰী আছিল নিহত জিংকী শইকীয়া। পিতৃৰ সৈতে ঘৰলৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত আহত পিতৃ বৰ্তমানে চিকিৎসাধীন। তেজপুৰ ডিপুটা নিশা ভয়ংকৰ দুৰ্ঘটনা দুটা বিকৃত ৰাখে মহতিয়ালে অটোৰিক্সাক। ঘটনাস্থলীতে মৃত্যু হয় মানৱ নাথ আৰু সুমন নাথ নামৰ দুই যুৱকৰ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত টিকিউ নামৰ যুৱকজনক নিশাই হস্পিটেললৈ প্ৰেৰণ। নিহত আহত তিনিওৰে ঘৰ নিজ বিহগুৰিত। রূপহীহাটর জিওমারিত পথ দুর্ঘটনা থিতাতে নিহত এজন আহত। রূপহীর পৰা কাঠপড়া অভিমুখে গৈ থকা মটর সাইকেলের নিয়ন্ত্রণ হেরায় প্রচন্ড জোরে খুন্দামারে পথর কাষর গছত। ফলত থিতাতে নিহত হয় মকিপুর রহমান নামৰ মটরসাইকেল আরোহীজনের। কামরূপর ভূটান সীমান্তর দরঙ্গা মেলার গেরেজ লাইনত পথ দুর্ঘটনা। মালবাহী মেজিক বাহনে মহতিয়ালে সাইকেল আরোহীক। থিতাতে নিহত এন কে দরঙ্গার সমীর আলী নামৰ এজন যুবক। বহিরাজ্যত দুর্ঘটনার মৃত্যু মার্ঘেরিটা যুবকর মান মৌমুখ নংলাই গাঁওয়ার অর্জুন গড় নামের যুবকজনের কর্মর সন্ধানত তিনিমাহ পূর্বে গৈছিল উত্তর প্রদেশের কানপুরল। যুবকজনে বজার করবলে ঘুরি যাওয়ার সময়সাতেই দুর্ঘটনায় পতিত হয়ে চিকিৎসাধীন অবস্থাত মৃত্যু হবতে। নবকা চক্র বিষয়ার কার্যালয় সাইলেন্ট ভিজিট হুজাই জেলার আয়ুক্ত লাচিত কুমারর। আয়ুক্তগী উপস্থিত হওয়ার সময়সাতে কার্যালয় নাছিল প্রায় সংখ্যক কর্মচারী। সংবাদ মাধ্যমের আগত মন্তব্য করার বিরত থাকে আয়ুক্তগী। দবকা যমুনামুখ সংযোগী অসম মালার অধীনত হবলগা কামর বুজ লোবলৈ দবকাত উপস্থিত হয়েছিল জেলা আয়ুক্তগী। দীর্ঘদিন ধরে দবকা রাজচক্র কাম কাজত অনিয়ম হওয়ার অভিযোগ উত্থাপিত হয়ে আসছিল যার বাবে সাডেন ভিজিট দিছিল আয়ুক্তগী। অসমত মুসলিম বিবাহ আইনক লৈ প্রতিক্রিয়া এ আই এম আই এমর মুরব্বী আসাদুদ্দিন ওবেসির। তেও কয় যে অসমর বিজেপি সরকারে 90 বছর পুরনি আইনখন নোহা করে বিশেষ আইন প্রণয়ন করেছে। নিকাহত কোনে খুদবাহ পড়িব, বিবাহত আজিও নাথাকে কইনায় মেহেরও নাপায়, বিজেপিয়ে আমার পৰা শরীয়ত কাঢ়ি নিব বিচাৰিছে। সরুক্ষেত্র সমষ্টির বিধায়ক জাকির হুসেন সিকদারক সিআইডিএ সমন জারি করাক লৈ প্রতিক্রিয়া। নির্বাচনের সময় যাতে কংগ্রেসে বিজেপির বিরুদ্ধে দেশের হকে কাম করব নোৱাৰে তাৰ বাবে সমন জারিৰে কংগ্রেস নেতাসকলৰ সময় নষ্ট করা বলে মন্তব্য বিধায়কগৰাকী। অসমত আপ আর কংগ্রেসে বুঝাবুজিরে নির্বাচন খেলার পোষকতা করেছে জাকির হুসেন সিকদারে। বরপেটা লোকসভা সমষ্টির ইন্ডিয়া গোটর প্রার্থী জয়লাভ করাটি নিশ্চিত বলে মন্তব্য করেছে বিধায়কগৰাকীয়ে। রাইজে ইভিএমর জড়িয়ে বিজেপির বিরুদ্ধে ক্ষোভ প্রকাশ করব বলে বিশ্বাসী বিধায়কগৰাকী।